হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মোৰ একদম বেয়া মাতটো ধৰিব পাৰিছেই কিজানি ন? মোৰ চৰ্দি, মূৰৰ বিষ, গাৰ বিষ একদম বহুত বেয়া লাগি আছে। দিনটো শুইছোঁ। তৰালি ক'লে ৰুটি আৰু মাংস খাই, সেয়াই মাংসৰ যোগাৰ কৰিবলৈ লৈছে। তৰালি বনাইছে একদম চিম্পুল ৰেচিপি বুলিব লগা একোৱে নাই আৰু জ্বলা দি কেনে মাংসটো বনাইছে আৰু ৰুটি বনালে। কিন্তু মই খাইহে একো নাপালোঁ, জ্বলাও নাপালোঁ। ইহঁতে জ্বলাৰ হেৰিত খাবই নোৱাৰিলে, কিন্তু মই জ্বলাও নাপালোঁ, একো নাপালোঁ। তিতা তিতা লাগিছে একদম মুখখন মোৰ, একো ভাল লগা নাই খাই কেনে। ৰুটিটো একদম তিতা তিতা লাগিছে, বহুত গাটো বেয়া। আজি দিনটো স্কুলৰ পৰা অহাৰ পিছত বিচনাতে পৰি আছোঁ আৰু এয়া মাংস ৰেডি হৈ গ'ল। ৰেচিপি বুলিব লগা একো নাই, চবেই জানেই আৰু চিম্পুল যেনেকৈ আপোনালোকে বনায় ঠিক তেনেকৈ আমি বনালোঁ। আজিলৈ এইখিনিয়ে আৰু। গুড নাইট, বাই বাই।